নাজিৰা আমোলাপট্টি যুৱ সংগঠনৰ অতীজৰ পৰা চলি অহা পৰম্পৰাগত অসমীয়া কৃষ্টি মাঘ বিহু উৰুকাৰ দিনা উদযাপন কৰে। গাঁৱৰ বা ডেকা ৰাইজে মেজ সাজি ৰাতি মেজিৰ তলত মিলিজুলি ভোজ ভাত খায় আৰু পৰম্পৰা ৰীতি অনুযায়ী মানুহৰ ঘৰৰ পৰা বাঁহ খৰি চুৰি কৰে আৰু বিভিন্ন ধৰণৰ ৰং ধেমালি কৰে। লগতে মেজিৰ তলত ল'ৰা ছোৱালী পুৰুষ মহিলাই আনন্দ কৰে। পুৱা এই মেজি ৰংমন দাসে প্ৰজ্বলন কৰে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। মাঘ বিহুৰ উপলক্ষে সমগ্ৰ অসমৰ অসমীয়া জাতীয় জীৱনলৈ যি মৰ্যাদা সম্প্ৰীতিৰ প্ৰতীক মেজি, সেই মেজি বিহুৰ উপলক্ষে সমগ্ৰ অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নাজিৰা আমোলাপট্টিৰ যুৱকসকলে যি প্ৰচেষ্টাৰে মেজি প্ৰস্তুত কৰি নিশা মেজিৰ তলত ভোজ ভাত খাই ফূৰ্তি কৰি যি আনন্দ উপভোগ কৰিলে সেইটো সঁচাকৈ উল্লেখনীয়। আৰু এই প্ৰাক মুহূৰ্তত মেজিৰ যি মৰ্যাদা, মেজিৰ যি অস্তিত্ব, সেই অস্তিত্ব যুগে যুগে চলি যাব আৰু এই মেজিৰ জুয়ে সমগ্ৰ অসমবাসীৰ অপায় অমংগল নাশ কৰি অনাগত সময়ত যাতে শান্তি আৰু সমৃদ্ধিয়ে ৰক্ষা কৰে তাকে কামনা কৰি